নমস্কাৰ আৰম্ভ কৰিছো দূৰ সংবাদ ষ্টুডিঅত মই অস্মিতা গোস্বামী দেশৰ 18 সংখ্যক লোকসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ সমগ্ৰ দেশতে 102টা সমষ্টিত অনুষ্ঠিত হয় নিৰ্বাচন ইয়াৰ ভিতৰত আছে 21 ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চল প্ৰথম পৰ্যায়ৰ কেইবাগৰাকীও হেভিৱেট প্ৰাৰ্থীয়ে কৰিছে প্ৰতিদ্বন্দ্বিতা দুয়োটা বিসংগতিৰ বাহিৰে অসমত সুকলমে সম্পন্ন প্ৰথম পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ ভোটগ্ৰহণ ডিব্ৰুগড় জোহা লখিমপুৰ কাজিৰঙা আৰু শোণিতপুৰ লোকসভা সমষ্টিত ভোটগ্ৰহণ প্ৰথমবাৰৰ বাবে ভোটাধিকাৰ সাব্যস্ত কৰিলে বহু নতুন ভোটাৰে অসমৰ 5টা সমষ্টিত ভোটদানৰ হাৰ হৈছে 70.77 শতাংশ শুকুৰবাৰে গুজৰহাট লোকসভা সমষ্টিত ভোটদানৰ হাৰ হৈছে 76.20 শতাংশ এইবাৰ যোৰহাটৰ অভূতপূৰ্ব হাৰত ভোট দিবলৈ ওলাই আহিল ভোটাৰ ৰাইজ ডিব্ৰুগড় লোকসভা সমষ্টিত ভোটদানৰ হাৰ 70.65 শতাংশ আজি বিয়লিলৈ বেয়া বতৰৰ পিছতো ইভিএমত ভোটাধিকাৰ সাব্যস্ত কৰিলে ভোটাৰসকলে ইভিএমত বন্দী হল সৰ্বানন্দ সোণোৱাল ৰুইজ্যোতি গগৈ আৰু মনোজ ধানোৱাৰৰ ভাগ্য কাজিৰঙা লোকসভা সমষ্টিত ভোটদানৰ হাৰ 88.90 শতাংশ লখিমপুৰ লোকসভা সমষ্টিত ভোটদানৰ হাৰ 88.34 শতাংশ শোণিতপুৰ লোকসভা সমষ্টিত ভোটদানৰ হাৰ হৈছে 69.84 শতাংশ অসমৰ 5টা সমষ্টিত ভোটদানৰ হাৰ হৈছে 60.70 শতাংশ যোৰহাট লোকসভা সমষ্টিত ভোটদানৰ হাৰ হৈছে 64.84 শতাংশ লোকসভা নিৰ্বাচনৰ সমান্তৰালকৈ দুখনকৈ ৰাজ্যত আজি বিধানসভা নিৰ্বাচনৰ ভোটগ্ৰহণ সম্পন্ন হয় অৰুণাচল প্ৰদেশ আৰু ছিকিমত অনুষ্ঠিত হয় বিধানসভাৰ নিৰ্বাচন অৰুণাচল প্ৰদেশৰ 60টা সমষ্টিৰ 50টাত ভোটগ্ৰহণ সম্পন্ন হয় ছিকিমৰ 32টা সমষ্টিত অনুষ্ঠিত হয় ভোটগ্ৰহণ ভোটাৰ তালিকাত বিসংগতিৰ বাবে ভোটদানৰ পৰা বঞ্চিত এজন লোক ভোটাৰ তালিকাত মৃত বুলি উল্লেখ কৰা হৈছে জীৱিত ব্যক্তিজনক ডিব্ৰুগড় লোকসভা সমষ্টিৰ অন্তৰ্গত তিনখাং বিধানসভা সমষ্টিৰ মৰাণ ডুমৰ দলং মজলীয়া বিদ্যালয় ভোটগ্ৰহণ কেন্দ্ৰত এই ঘটনা তেজপুৰ এটা ভোটগ্ৰহণ কেন্দ্ৰত নিয়োজিত মহিলা প্ৰিজাইডিং বিষয়াই কৰ্তব্যত গাফিলতি কৰাৰ অভিযোগ কেতেকীবাৰী বালিকা মজলীয়া বিদ্যালয়ত স্থাপন কৰা ভোট কেন্দ্ৰটো সংঘটিত হৈছে ঘটনা মহিলা প্ৰিজাইডিং বিষয়াগৰাকীয়ে সাংবাদিকক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ মৰমপুৰ সমষ্টিৰ অন্তৰ্গত 122 নম্বৰ পতিয়া পথাৰ ভোট কেন্দ্ৰত হুলস্থুলীয়া পৰিৱেশ ভোটদান কৰিবলৈ নাপায় হুলস্থুলীয়া পৰিৱেশ ভোটদানৰ পৰা বঞ্চিত হ'ল 100গৰাকী পুৰুষ আৰু মহিলা ভোটাৰ বাহিৰত ৰৈ থকা লোকক একো নজনোৱাকৈ 5 বজাত বন্ধ কৰি দিয়ে ভোট কেন্দ্ৰৰ গেট দিনৰ ভাগত কেন্দ্ৰটো দুঘণ্টা ধৰি বিকল হৈ আছিল ইভিএম ভোটদানৰ পৰা বঞ্চিত হ'ল নতুন ভোটাৰো আনহাতে কেন্দ্ৰটোৰ ভিতৰত থকাসকলে নিশা পৰ্যন্ত ভোটদান কৰি থকা পৰিলক্ষিত হয় কাকপথাৰ টকৌ পথাৰ বাইপাছত নিৰ্বাচনী বিষয়া কৰ্মচাৰীৰ বাছ দুৰ্ঘটনাগ্ৰস্ত কাকপথাৰৰ পৰা তিনিচুকীয়া অভিমুখী আছিল বাছখন বাইপাছৰ ডিভাইডাৰত খুন্দামাৰে বাছখনে এগৰাকী কৰ্মচাৰীৰ কিছু পৰিমাণে আঘাতপ্ৰাপ্ত হোৱা বুলি জানিব পৰা গৈছে কংগ্ৰেছ ইউডিএফে যাকে ভোট নিদিয় কিয় ঘূৰি ঘূৰি বিজেপিতে আহিব প্ৰদ্যুৎ বৰদলৈক ভোট দিলে দুমাহৰ ভিতৰতে আমাৰ ঘৰত আহিব আমিনুল ইছলামক ভোট দিলে 3 মাহৰ পিছতে আমাৰ ঘৰ পাবগৈ গতিকে ভোটাৰে চিধা চিধি বিজেপিৰ সুৰেশ বৰাকে ভোট দিব লাগে ঢিঙৰ ডুমডুমীয়াত এই মন্তব্য মুখ্যমন্ত্ৰী প্ৰদ্যুৎ বৰদলৈ আৰু আমিনুল ইছলামক গৰুৰ লগত তুলনা মুখ্যমন্ত্ৰী যদি ঘৰত গৰু আছে গাখীৰ নিদিয়ে তেনেহ'লে ৰাখি কোনো লাভ নাই প্ৰদ্যুৎ বৰদলৈ চাহাব মানুহ দুখীয়া মানুহৰ লগত একাপো চাহ নাখায় প্ৰদ্যুৎ বৰদলৈক মই অকণমানো ভয় নকৰোঁ বুলি ক'লে মুখ্যমন্ত্ৰী লগতে মুখ্যমন্ত্ৰীয়ে ক'লে যেনেকৈ বজাৰত পুৰণা নোট চলা বন্ধ হৈছে তেনেকৈ কংগ্ৰেছো বন্ধ হৈ গ'ল আনহাতে এ ইউ ডি এফ একেবাৰে পামচাৰ হৈ গ'ল এই পামচাৰ আৰু কেতিয়াও মাৰিব নোৱাৰে কাৰণ পামচাৰ মৰা চাবি মোৰ লগতেই আছে বৰপেটা তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ সংবাদ মেল বৰপেটা লোকসভাৰ প্ৰাৰ্থী আবুল কালাম আজাদৰ লগত লোকসভা সমষ্টিটোৰ আটাইকেইজন জিলা সমিতিৰ সভাপতিৰ উপস্থিতিত সংবাদ মেল ৰিপুণ বৰাৰ সংবাদ মেলত মুকলি বৰপেটা লোকসভা সমষ্টিক লৈ প্ৰস্তুত কৰা প্ৰতিশ্ৰুতিবদ্ধ সংবাদমেলৰ ৰিপুণ বৰাই বৰপেটাৰ সৰ্বাংগীন উন্নয়ন আৰু বিকাশৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ বিশেষ অৰ্থনৈতিক পেকেজেৰে বৰপেটা মেডিকেল কলেজক ছুপাৰ স্পেচিয়েলিটি চিকিৎসা কেন্দ্ৰলৈ পৰিৱৰ্তন কৰা ব্ৰহ্মপুত্ৰৰ ওপৰত বৰপেটা কামৰূপ সংযোগী পকী দলং নিৰ্মাণৰ প্ৰতিশ্ৰুতি দিয়ে লগতে প্ৰতিশ্ৰুতি দিয়ে বেকী আৰু ব্ৰহ্মপুত্ৰ নদীৰ খহনীয়া স্থায়ী সমাধান ডিটেনশ্যন কেম্পৰ বিলুপ্তি কা আৰু ডি ভোটাৰৰ সমস্যা দূৰ কৰি নাগৰিকৰ অধিকাৰ সুৰক্ষিত কৰাৰ বাবে ব্যৱস্থা গ্ৰহণৰ বৃহত্তৰ বৰপেটাৰ পৰ্যটন ক্ষেত্ৰৰ বিকাশ সাধনৰ ব্যৱস্থা কৰাৰো প্ৰতিশ্ৰুতি কৰা হৈছে দক্ষতা বিকাশ কেন্দ্ৰ স্থাপন আৰু উদ্যোগীকৰণেৰে যুৱ সবলীকৰণ কেন্দ্ৰীয় বিশ্ববিদ্যালয় স্থাপন ঔদ্যোগিক আৰু সংশ্লিষ্ট আন্তঃগাঁথনিৰ বাবে ঔদ্যোগিক ষ্টেট স্থাপন কৰি অঞ্চলটোৰ যুৱক যুৱতীৰ কৰ্মসংস্থাপন আৰু অৰ্থনৈতিক বিকাশৰ বাবে সদনত দাবী উত্থাপনৰ প্ৰতিশ্ৰুতি দিয়া ৰিপুণ বৰা মোদীয়ে 400খন আসন দাবী কৰা সন্দৰ্ভত ৰিপুণ বৰাৰ মন্তব্য বিজেপিয়ে দাবী কৰিবই কিন্তু বিজেপিয়ে চৰকাৰ গঠন কৰিব নোৱাৰে 272খনৰ তলত থাকিব বিজেপিৰ আসন মানুহক বিভ্ৰান্ত কৰিবৰ বাবে বিজেপিয়ে 400 আসনৰ দাবী কৰি আহিছে বুলি ক'লে ৰিপুণ বৰাই ৰিপুণ বৰাৰ লগতে ক'লে শুকুৰবাৰে ৰাজ্যত অনুষ্ঠিত ভোটগ্ৰহণে প্ৰমাণ কৰিছে শাসনাধিষ্ঠিত দলটোৰ প্ৰতি মানুহৰ আনিহা শাসনাধিষ্ঠিত দলৰ প্ৰতি ভোটাৰৰ আকৰ্ষণ নাই ভোটাৰে পৰিৱৰ্তন বিচাৰিছে অভাৰ কাৰেণ্টৰ ভেলু নাই মুখ্যমন্ত্ৰীয়ে কোৱা অভাৰ কাৰেণ্টে আণ্ডাৰ কাৰেণ্টক টক্কৰ দিব নোৱাৰে শান্তিপুৰৰ সুকলমে নিৰ্বাচন সম্পন্ন হৈছে 11 নম্বৰ শোণিতপুৰ সংসদীয় সমষ্টিত ভোটদানৰ হাৰ হৈছে 70.34% বৃদ্ধি ভোটগ্ৰহণ প্ৰক্ৰিয়া সামৰি নিকটৱৰ্তী কেন্দ্ৰসমূহৰ পৰা অনা নিৰ্বাচনী বিষয়াসকল জিলা প্ৰশাসনে ষ্ট্ৰং ৰুম স্থাপন কৰিছে দৰং মহাবিদ্যালয়ত
বোকাখাটৰ এটা ভোটগ্ৰহণ কেন্দ্ৰ আহিছে সৰসালৈ 926 জন ভোটাৰ থকা 136 নং বোকাখাটৰ কলাখোৱা এল পি স্কুল ভোটগ্ৰহণ কেন্দ্ৰ পৰিচালনা কৰিছে 4 জনকৈ বিশেষভাৱে সক্ষম নিৰ্বাচনী বিষয়াই অতি সুচাৰুৰূপে পৰিচালনা কৰা ভোট কেন্দ্ৰটোৰ ভোটগ্ৰহণ সামৰিতিয়ালৈ উপস্থিত হ'ল ষ্ট্ৰংৰুমত ভোটগ্ৰহণ কেন্দ্ৰৰ পৰা ষ্ট্ৰংৰুমলৈ ই ভি এম লৈ উভতিল প্ৰিজাইডিং পুলিং বিষয়া 10 নম্বৰ কাজিৰঙা লোকসভা সমষ্টিৰ অন্তৰ্গত 105 নম্বৰ বোকাখাট বিধানসভা সমষ্টিৰ 187টা ভোটগ্ৰহণ কেন্দ্ৰৰ পৰা ই ভি এমসমূহ অনা হৈছে বোকাখাটৰ মুখ্যমাধিপতিৰ কাৰ্যালয়ত স্থাপন কৰা অস্থায়ী ষ্ট্ৰংৰুমলৈ বজালীৰ ডুমুৰিয়াৰ নিৰ্বাচনী সভাত ব্যতিক্ৰমী ৰূপত মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস সভাৰ প্ৰাক মুহূৰ্ততে অহা বৰষুণৰ বাবে সভাস্থলীৰ কাষতে থকা নামঘৰৰ বাৰাণ্ডাত আশ্ৰয় লৈছিল ৰাইজে মন্ত্ৰী ৰঞ্জিত দাসে আহি ৰাইজক মাত লগোৱাৰ লগতে বৰষুণ এৰাৰ পিছত গামোচাৰে মুচিলে ৰাইজৰ বাবে পাৰি দিয়া চুক ৰাজ্যৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ অন্তত কাজিৰঙা লোকসভা সমষ্টিৰ বিজেপি দলৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছাই প্ৰকাশ কৰিলে প্ৰতিক্ৰিয়া দলীয় নেতা কৰ্মীৰে মত বিনিময়ৰ অন্তত সকলোকে ধন্যবাদ জ্ঞাপন কৰিলে বিজেপিৰ প্ৰাৰ্থীগৰাকী কোকৰাঝাৰ লোকসভা সমষ্টিৰ নৱকুমাৰ শৰণীয়াৰ পুনৰ মনোনয়ন দাখিল জনজাতিৰ প্ৰমাণ পত্ৰ সন্দৰ্ভত গুৱাহাটী উচ্চ ন্যায়ালয়ে প্ৰদান কৰা ৰায়ৰ পিছত ন্যায় বিচাৰি পুনৰ আদালতৰ দ্বাৰস্থ হ'ব শৰণীয়া গুৱাহাটী উচ্চ ন্যায়ালয়ৰ জটিল ৰায়দানৰ পিছতো আজি কোকৰাঝাৰ লোকসভা সমষ্টিৰ পৰা সংসদলৈ দুবাৰকৈ নিৰ্বাচিত হোৱা নৱকুমাৰ শৰণীয়াই পুনৰ ভোটযুদ্ধত অৱতীৰ্ণ হোৱাৰ লক্ষ্যৰে নিজৰ মনোনয়ন দাখিল কৰে শৰণীয়াৰ দল গণ সুৰক্ষা পাৰ্টীৰ মুঠ 3 প্ৰাৰ্থীয়েও দাখিল কৰিলে মনোনয়ন নৱকুমাৰ শৰণীয়াৰ লগতে বি টি চিৰ কাৰ্যবাহী সদস্য পদৰ পৰা কৰ্তন হোৱা গণ সুৰক্ষা পাৰ্টীৰ পাৰিষদ ঘনশ্যাম দাস আৰু বিনীতা ডেকায়ো দাখিল কৰে মনোনয়ন নিজৰ জয় নিশ্চিত বুলি শৰণীয়াই দাবী কৰিলেও শনিবাৰৰ পুনৰীক্ষণতহে স্পষ্ট হ'ব শৰণীয়া নিৰ্বাচনত অৱতীৰ্ণ হ'ব পাৰিব নে নাই ভোটদানৰ সময় উকলি যোৱাৰ পিছতো কলিয়াবৰৰ এটা ভোট কেন্দ্ৰত নিশা বহু সময়লৈকে চলি থাকিল ভোটগ্ৰহণ কলিয়াবৰ বিধানসভা সমষ্টিৰ 86 নম্বৰ ভোট কেন্দ্ৰত নিশালৈকে দেখিবলৈ পোৱা গ'ল ভোটাৰৰ গিছৰ নিশা প্ৰায় 8 বজালৈ ভোট কেন্দ্ৰটোত ভোটাৰৰ দীঘলীয়া শাৰী হাইলাকান্দিৰ আটক ৰাইজৰ দলৰ কেন্দ্ৰীয় সম্পাদক জহিৰুদ্দিন লস্কৰ হাইলাকান্দি সদৰ আৰক্ষীয়ে জিলা উপায়ুক্ত কাৰ্যালয়ৰ পৰা আটক কৰিছে জহিৰক জহিৰুদ্দিনক আটক কৰাৰ কাৰণ স্পষ্ট কৰা নাই আৰক্ষীয়ে ফলে জহিৰুদ্দিনক আটক কৰাক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে হাইলাকান্দিত ৰাইজৰ দলৰ হাইলাকান্দি জিলা সমিতিয়ে ঘটনাক অগণতান্ত্ৰিক আৰু ৰাজনৈতিক উদ্দেশ্যে প্ৰণোদিত বুলি অভিযোগ কৰিছে শনিবাৰে অখিল গগৈৰ সভা বাতিল কৰিবলৈ বিজেপিয়ে ইউ ডি এফে ষড়যন্ত্ৰ কৰাৰ অভিযোগ উঠিছে মোবাইলৰ পোহৰত ভোটদান সৰুপথাৰ এটা ভোট কেন্দ্ৰত ইয়াৰ উপৰিও ভোট কেন্দ্ৰটোত ভোটগ্ৰহণৰ প্ৰক্ৰিয়াও যথেষ্ট পলম আৰু লেহেমীয়া হোৱাৰ অভিযোগ আধা ঘণ্টা পলমকৈ আৰম্ভ হৈছিল সৰুপথাৰ সমষ্টিৰ অন্তৰ্গত 104 নম্বৰ সৰুপথাৰ টাউন উচ্চ বিনিয়াদী বিদ্যালয়ৰ ভোট কেন্দ্ৰৰ ভোটদান নগাঁৱৰ ব্ৰহ্মপুৰ বিধানসভা সমষ্টিৰ যমুনামুখত 122 নম্বৰ পতিয়া পথাৰ প্ৰাথমিক বিদ্যালয় কেন্দ্ৰত উত্তেজনা ভোটদানৰ পৰা বঞ্চিত প্ৰায় 200 শতাধিক লোকৰ প্ৰতিবাদ সীমিত একাংশ ৰাইজে ভোট কেন্দ্ৰটোৰ বাহিৰত সাব্যস্ত কৰিছে প্ৰতিবাদ পুৱা ই ভি এম বিসংগতিৰ বাবে প্ৰায় 2 ঘণ্টা পলমকৈ ভোট কেন্দ্ৰত ভোটগ্ৰহণ আৰম্ভ হোৱাৰ অভিযোগ উঠিছে অতি স্পৰ্শকাতৰ বুলি চিনাক্ত কৰা হৈছে ভোট কেন্দ্ৰটোত মুঠ ভোটাৰৰ সংখ্যা 1215 জন মাজুলীৰ ভোটদানৰ হাৰ হৈছে 81.01%, মাজুলীৰ মুঠ 140,772 ভোটাৰৰ ভিতৰত 114,039 ভোটাৰে এইবাৰ ভোটাধিকাৰ সাব্যস্ত কৰিছে কাজিৰঙা লোকসভা সমষ্টিৰ অন্তৰ্গত সৰুপথাৰ সমষ্টিৰ অসম নাগালেণ্ড সীমান্তৰ 205 নম্বৰ য়েহেকু মেমৰিয়েল স্কুলৰ ভোট কেন্দ্ৰত নপৰিল এটা ভোট প্ৰয়াত সীমান্ত মন্ত্ৰী বিনোদ গোৱালাৰ দিনতে স্থাপন হোৱা স্কুলখনৰ ভোট কেন্দ্ৰটোত আছিল 25 জন ভোটাৰ ভোট কেন্দ্ৰটোলৈ পলিং প্ৰিজাইডিং বিষয়াসকল গৈছিল যদিও খালী ই ভি এম লৈ উভতিবলগীয়া হ'ল নিৰ্বাচনী বিষয়া কৰ্মচাৰীসকল অঞ্চলটো বিবদমান অঞ্চল হোৱাৰ বাবে অঞ্চলটোৰ ৰাইজে ভোটদান নকৰে নাগালেণ্ডত উল্লেখযোগ্য যে ভোটদান হোৱা বিদ্যালয়খনৰ নাম ফলকত নাগালেণ্ডৰ নিউলেণ্ড বুলি উল্লেখ থকাৰ লগতে বিদ্যালয়খন নাগালেণ্ডৰ বুলি দাবী কৰিছে নাগালোৰে ইয়াৰ ফালে ভোট কেন্দ্ৰটো অতি স্পৰ্শকাতৰ হিচাপে চিনাক্ত কৰিছে নিৰ্বাচন আয়োগে কলিয়াবৰ জিলা নিৰ্বাচনী কাৰ্যালয়ত এক ব্যতিক্ৰমী দৃশ্য ভোটগ্ৰহণ সামৰি ঘূৰি অহা বিষয়া কৰ্মচাৰীসকলক হাত চাপৰি অভিবাদন জনোৱাৰ লগতে চকলেট বিতৰণ কৰি অভিনন্দন জ্ঞাপন কৰিছে কলিয়াবৰ জিলা নিৰ্বাচন বিষয়াই 9 নম্বৰ কাজিৰঙা লোকসভা সমষ্টিৰ অন্তৰ্গত 10টা বিধানসভা সমষ্টিৰ ভিতৰত কলিয়াবৰ বিধানসভা সমষ্টিত সৰ্বাধিক ভোটদানৰ হাৰ 57 নম্বৰ কলিয়াবৰ বিধানসভা সমষ্টিৰ 230টা ভোট কেন্দ্ৰত ভোটদানৰ হাৰ হৈছে 85%। নগাঁও জিলাৰ উদ্ময়ীত এ ইউ ডি এফ প্ৰধান মৌলানা বদুদ্দিন আজমন আমিনুল ইছলামৰ হৈ অংশগ্ৰহণ কৰিলে বিশাল নিৰ্বাচনী সভা পূজা ৰায়কটা কছাৰী গাঁও প্ৰাথমিক বিদ্যালয়ৰ ভোটদান কেন্দ্ৰ নিশা 8 বজাৰ পিছতো চলি থাকে ভোটগ্ৰহণ নিশালৈকে ভোট কেন্দ্ৰটো দেখিবলৈ পোৱা গ'ল ভোটাৰৰ দীঘলীয়া শাৰী দলগড় আম্বা চকত কংগ্ৰেছৰ প্ৰচাৰ সভা 4 নম্বৰ দৰং ওদালগুৰি লোকসভা সমষ্টিৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী মাধৱ ৰাজবংশী বিশাল নিৰ্বাচনী প্ৰচাৰ সভাত লোকাৰণ্য পৰিৱেশ প্ৰচাৰ সভাত ভূপেন বৰাৰ মুখত শুনিবলৈ পোৱা গ'ল হিমাংশু প্ৰসাদ দাসৰ গীত মামা কিনো তাৰ লীলা চামুচেৰে দিছা বেলচা মাৰি নিচা যিদিনা দৰং ওদালগুৰি মাধৱ ৰাজবংশী জিকিব সেইদিনা হিমন্ত বিশ্ব শৰ্মাৰ বুকু পুৰণি ইলেক্ট্ৰনিক পাংখা কপাটি কঁপিব বুলি মন্তব্য ভূপেন বৰাৰ উজনি অসমৰ প্ৰত্যেকজন চৰকাৰী কৰ্মচাৰীৰ প্ৰথম পৰ্যায়ত কংগ্ৰেছ দলক ভোট দিছে দিলীপ শইকীয়া আৰু দলগাঁৱৰ বিধায়ক মজিবুৰ ৰহমানে মিলি দলগাঁৱত ভূমি কেলেংকাৰী কৰাৰ বাবেই দিলীপ শইকীয়াক ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক পদৰ পৰা বহিষ্কাৰ কৰিছে বুলি অভিযোগ আনিছে ভূপেন বৰা এবাৰ ৰাইজৰ ৰোষত পৰিছে ইউ ডি এফৰ বিধায়ক কৰিমুদ্দিন বৰভূঞা বিধায়ক কৰিমুদ্দিন বৰভূঞাই এক প্ৰকাৰ পহু খেদা দি কৰিমগঞ্জৰ ৰাতাবাৰীৰ বজাৰৰ পৰা আঁতৰি যাবলৈ বাধ্য কৰায় ৰাইজে
আজাদ কংগ্রেসৰ পতাকালৈ করিমুদ্দিন বৰভূঞাৰ বিৰুদ্ধে বিজেপিৰ দালালি কৰাৰ অভিযোগ তুলি বাহনৰ পৰা নামিবলৈ নিদিয়া কাম কৰাইছে ৰাতাবাৰী এলেকা নিৰ্বাচনী সভাৰ অংশলৈ বিমুখ হৈ ঘূৰিবলগীয়া হল করিমুদ্দিন মণিপুৰত এটা ভোট কেন্দ্ৰ দখলৰ চেষ্টা দুষ্কৃতিকাৰী বিষ্ণুপুৰ জিলাৰ এটা ভোট কেন্দ্ৰৰ ভয়ংকৰ ঘটনা দুষ্কৃতিকাৰীলৈ নিৰাপত্তাৰক্ষে চলালে গুলি মণিপুৰত ভোট গ্ৰহণৰ মাজত এইটোৰ পিছত কিটোক হিংসা পূব ইম্ফলৰ ঠংজুৰ ভোট কেন্দ্ৰৰ লণ্ডভণ্ড দুপিতা ভাগি লণ্ডভণ্ড কৰিলে ই ভি এম ভাঙি চুৰমাৰ কৰিলে ভোট কেন্দ্ৰ আচবাব ৰাজ্যৰ কেইবাঠাইতো ভোট গ্ৰহণৰ পূৰ্বে বিকল হৈ পৰিছে ই ভি এম মেচিন শুকুৰবাৰে হোজাই শদিয়া নাহৰকটীয়া কলিয়াবৰ মিছা নুমলীগড় মৰিয়নী আৰু ডিব্ৰুগড় কেইবাঠাইতো বিকল হল ই ভি এম মেচিন লামডিং হৰুলংফাৰ এম ই স্কুল 253 নম্বৰ ভোট কেন্দ্ৰত প্ৰায় দুঘণ্টা পলমকৈ আৰম্ভ হল ভোট গ্ৰহণ আজি পুৱাৰ ভাগত ভোট কেন্দ্ৰটোৰ প্ৰিজাইডিং বিষয়া ছাবিৰ আলী ওচৰ ৰক্তচাপত আক্ৰান্ত হোৱাৰ পলমকৈ আৰম্ভ হয় ভোটদান প্ৰক্ৰিয়া ডিব্ৰুগড়ত একেটা ভোট কেন্দ্ৰ দুবাৰকৈ বিকল হল ই ভি এম ভোট দিবলৈ আহি বিমুখ হৈ উভতিল বহু লোক ডিব্ৰুগড় চহৰৰ মাৰোৱাৰী পট্টিৰ মাৰোৱাৰী ঔষধালয়ত স্থাপন কৰা 35 নম্বৰ ভোট গ্ৰহণ কেন্দ্ৰত এই ঘটনা বোকাঘাটত দুবাৰকৈ ই ভি এম বিকল 136 নম্বৰ কলাখোৱা এল পি স্কুল ভোটগ্ৰহণ কেন্দ্ৰত বিকল হৈ পৰে ই ভি এম মেচিন এঘণ্টাৰ পিছতহে ভোট কেন্দ্ৰটোত আৰম্ভ হয় ভোটগ্ৰহণ নুমলীগড়ৰ ঢলা কছাৰী প্ৰাথমিক বিদ্যালয়ৰ 131 নম্বৰ ভোটগ্ৰহণ কেন্দ্ৰত বিকল হল ই ভি এম আজি প্ৰায় এঘণ্টা সময় ধৰি বন্ধ হৈ থাকে ভোটগ্ৰহণ প্ৰক্ৰিয়াৰ পিছত নতুন ই ভি এমৰ জৰিয়তে ভোট কেন্দ্ৰটোত ভোট গ্ৰহণ কৰা হয় মাজুলীৰ 13 নম্বৰ জকাইবুৱা কলীয়া উচ্চ মাধ্যমিক বিদ্যালয়ৰ ভোট কেন্দ্ৰটো পলমকৈ অনুষ্ঠিত হৈছিল ভোটগ্ৰহণ আজি পুৱাৰ ভাগত ই ভি এম বিকল হোৱাত নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ অহা ভোটাৰসকলৰ মাজত কিছু হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হয় নিকাজুলীৰ ভোটগ্ৰহণ কেন্দ্ৰৰ সম্পত্তিৰ নিদৰ্শন দেখুৱালে দুজন লোকে ভোটাধিকাৰ সাব্যস্ত কৰি ফটোৰ বাবে পোজ দিলে পূজাৰী আৰু এজন মুছলমান সম্প্ৰদায়ৰ লোকে মাওবাদী ভোট বৰ্জনৰ মাজতে মহাৰাষ্ট্ৰৰ গাৰিচেউলি চিমুৰ লোকসভা সমষ্টিত ভোটগ্ৰহণৰ সমান্তৰালকৈ হাবিত অব্যাহত থাকিল নিৰাপত্তাৰক্ষীৰ মাওবাদী বিৰোধী অভিযান নিজৰ জীৱনক উৎসৰ্গ জ্ঞান কৰি প্ৰায় 100 কিলোমিটাৰ খোজকাঢ়ি পথ অঞ্চলটোত উপস্থিত হৈছিল হাজাৰ হাজাৰ নিৰাপত্তাৰক্ষী জোৱান প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ মাজতে শিৱসাগৰত অঘটন নিৰ্বাচনী কাৰ্যালয়ত বহি থাকোঁতে মৃত্যু হল ৰাইজৰ দলৰ সক্ৰিয় সদস্যা সংগীতা গগৈ হৃদক্ৰিয়া বন্ধ হৈ মৃত্যু বানমুখ পঞ্চায়তৰ 10 নম্বৰ ৱাৰ্ডৰ সংগীতা গগৈ কাজিৰঙা লোকসভা সমষ্টিৰ অন্তৰ্গত ৰূপহীয়াটৰ শালপাৰাৰ ভোট কেন্দ্ৰত মাৰপিট কংগ্ৰেছ আৰু বিজেপিৰ এজেণ্টৰ মাজত প্ৰচণ্ড মাৰপিটৰ ঘটনা ঘটনাস্থলীত আৰক্ষীৰ অৰ্ধসামৰিক বাহিনীৰ লোক উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ শিৱসাগৰত বিজেপি সমৰ্থকে কংগ্ৰেছ কৰ্মীক আক্ৰমণৰ অভিযোগ জিলা কংগ্ৰেছৰ সম্পাদক ৰবীন্দ্ৰ সিঙক বিজেপি কৰ্মী শ্ৰৱণ সিঙে আক্ৰমণ কৰাৰ অভিযোগ ভোট কেন্দ্ৰত শ্ৰৱণ সিঙে নিৰ্বাচনী প্ৰচাৰ চলোৱাত বাধা দিয়াৰ বাবে আক্ৰমণ শিৱসাগৰ থানাত এজাহাৰ দাখিল কৰিছে কংগ্ৰেছ কৰ্মীয়ে নিৰ্বাচনী ফলাফল ঘোষণা হোৱাৰ পূৰ্বে ডিগবৈৰ টিংৰাইস্থিত বিধায়ক সুৰেণ ফুকনৰ সৈতে বিজেপিৰ সমৰ্থকৰ আনন্দ উল্লাস ডিগবৈ সমষ্টিটোত 160 বুথৰ মাজত 140 বুথতে বিজেপিৰ ডিব্ৰুগড় লোকসভা সমষ্টিৰ মনোনীত প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালে বিপুল ভোটত জয়ী হোৱাটো নিশ্চিত বুলি কৰিছে আনন্দ উল্লাস নিৰ্বাচনৰ দিনা ওলোটা পৰিৱেশ দেখিবলৈ পোৱা গ'ল গোলাঘাটৰ ডেৰগাঁৱত একাংশ লোকে বৰ্জন কৰিলে লোকসভা নিৰ্বাচন ডেৰগাঁৱৰ কৰিয়নীত পথ নিৰ্মাণ নকৰাৰ বাবে ভোট বৰ্জন কৰিলে অঞ্চলটোৰ প্ৰায় 600 লোকে পথৰ দুয়োপাৰে বাঁহ বান্ধি ভোট বৰ্জন কৰিলে ৰাইজে এটা পথৰ বাবে বৰচলাৰ এখন গাঁৱৰ ৰাইজে কৰিলে ভোট বৰ্জন বৰচলা সমষ্টিৰ নপাম বগাপানী গাঁৱৰ ৰাইজৰ ৰাজহুৱা সিদ্ধান্ত মৰ্মে ভোট বৰ্জন কৰিলে গাঁওখনৰ বিধ্বস্ত পথ নিৰ্মাণ নোহোৱাত শুকুৰবাৰে ক্ষিপ্ৰ ৰাইজে ভোটদানৰ পৰা বিৰত থাকে লক্ষীমপুৰ নগৰ 1 নম্বৰ ৱাৰ্ডৰ উত্তৰ নকাৰী প্ৰাথমিক বিদ্যালয়ৰ ভোট কেন্দ্ৰত অঘটন একাংশ মহিলাৰ ৰোষত পৰিল লক্ষীমপুৰ প্ৰাক্তন বিধায়ক ঘন বুঢ়াগোহাঁই মহিলাক উদ্দেশ্য কৰি বেয়া মন্তব্য কৰিছিল বুঢ়াগোহাঁই নগাঁৱৰ অহাত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ শুকুৰবাৰে নগাঁও দুটাকৈ স্থানত মুখ্যমন্ত্ৰী চলাই নিৰ্বাচনী প্ৰচাৰ নগাঁৱৰ প্ৰাৰ্থী সুৰেশ বৰাৰ হৈ প্ৰচাৰ চলাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰহাৰ জনসভাত নগাঁৱত সুৰেশ বৰাৰ বিজয় নিশ্চিত বুলি ক'লে মুখ্যমন্ত্ৰীয়ে প্ৰজিত বৰদলৈক ভোট দিলেও দুমাহৰ পিছত বিজেপিলৈকে আহিব আমিনুল ইছলামক ভোট দিলেও 3 মাহৰ পিছত বিজেপিলৈ আহিব গতিকে ৰাইজে চিধা চিধি বিজেপিতে ভোট দিব লাগে বুলি ক'লে মুখ্যমন্ত্ৰীয়ে ৰহা নিৰ্বাচনী প্ৰচাৰৰ সময়তে মুখ্যমন্ত্ৰী আৰু নিবনুৱাসকলক দিলে চৰকাৰী চাকৰি দিয়াৰ প্ৰতিশ্ৰুতি এবছৰৰ ভিতৰত 50,000 নিবনুৱাক চাকৰি দিয়াৰ প্ৰতিশ্ৰুতি দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই লাহৰিঘাটত মন্ত্ৰী পীয়ুষ হাজৰিকাৰ নিৰ্বাচনী প্ৰচাৰ নগাঁও লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰাৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাই মন্ত্ৰী পীয়ুষ হাজৰিকাই নিৰ্বাচনৰ মাজতে ডিমা হাছৰ অপহৰণৰ ঘটনা ডিমা হাছৰ বিজেপি নেতাৰ ভাতৃক অপহৰণ ই এম মনজিত নাইডিঙৰ কনিষ্ঠ ভাতৃ প্ৰসেনজিৎ নাইডিঙক অপহৰণ অস্ত্ৰধাৰী দুৰ্বৃত্তৰ বিয়াৰ এদিন পিছতে প্ৰসেনজিৎ নাইডিঙক অপহৰণ 16 এপ্ৰিলত মাইবাঙত বিয়া আছিল প্ৰসেনজিতৰ 17 এপ্ৰিলৰ নিশা থাই জোৱাৰীৰ ঘৰৰ পৰা প্ৰস্তাজিতক অপহৰণ ইউ ডি এল এ নামৰ সশস্ত্ৰ সংগঠনে অপহৰণ কৰাৰ অভিযোগ অপহৰণ সন্দৰ্ভত দিয়াংমুখ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিমগঞ্জৰ দেওকৰি গাঁৱৰ নৃশংস হত্যাকাণ্ড ভূমি বিবাদক কেন্দ্ৰ কৰি দুই ভাতৃৰ মাজত মাৰপিট হয় এই মাৰপিটৰ ঘটনাত আব্দুল কৰিম নামৰ লোকজনৰ মৃত্যু হোৱাৰ লগতে 5 জন লোক আহত হয় জি এম চি এইচত প্ৰসূতি নিৰ্যাতনৰ ঘটনাত চিকিৎসকক নিলম্বন এবছৰৰ বাবে নিলম্বন কৰা হৈছে জি এম চি এইচৰ চিকিৎসক অভিষেক মহাজনক চিকিৎসকজনৰ বিৰুদ্ধে উত্থাপিত হৈছিল গৰ্ভৱতী মহিলাক মাৰপিটৰ অভিযোগ ঘটনা সন্দৰ্ভত তদন্ত কৰিছিল জি এম চি এইচ কৰ্তৃপক্ষই এছ টি এফৰ জালত মোষ্ট ৱান্টেড অপিয়াম ব্যৱসায়ী আইটুল আলী নিষিদ্ধ অপিয়াম ব্যৱসায়ী আইটুলক
বুধবাৰে পুৱতি নিশা ৰঙিয়াৰ বালাগাঁওস্থিত ঘৰৰ পৰা এছ টি এফৰ এটা দলে আটক কৰে। অভিযানকাৰী দলটোৱে আয়াতুলৰ পৰা বৃহৎ পৰিমাণৰ আফিঙো উদ্ধাৰ কৰিছে। ওদালগুৰি জিলাৰ কলাইগাঁও উন্নয়ন খণ্ডৰ জি আৰ এছ মণ্টু কলিতাক আটক। চৰকাৰী আৱাস গৃহৰ নামত ধন লৈ থকা অৱস্থাত দুনি তিনিবাৰ শাখাৰ বিষয়াসকলে হাতে লোটে কৰায়ত্ব কৰে জি আৰ এছ মণ্টু কলিতাক। বৰ্তমান মণ্টু কলিতাক সোধা পোছা অব্যাহত ৰাখিছে। অসমলৈ উভতিল আই পি এছ বিষয়া সংযুক্ত পৰাশৰ। চি আই ডিৰ আই জি পি হিচাপে নিযুক্তি বিষয়াগৰাকীক বিগত কেইবাবছৰ ধৰি কেন্দ্ৰীয় ডেপুটেশ্যনত এন আই এত আছিল সংযুক্ত পৰাশৰ। যোৰহাটৰ ভয়ংকৰ ঘটনাৰ পুনৰাবৃত্তি ঘটিল ডেৰগাঁৱত। পুনৰ বন্ধ কোঠাৰ ভিতৰত উৱলি যোৱা বৃদ্ধা মহিলাৰ মৃতদেহ উদ্ধাৰ। মৃত মহিলাগৰাকীৰ নাম হৈছে ৰহিলা দত্ত। অবিবাহিত মহিলাগৰাকী অকলে বসবাস কৰিছিল ঘৰটোত। গুৱাহাটীৰ পৰা অহা ভতিজাকে দুৱাৰ বন্ধ অৱস্থাত উদ্ধাৰ কৰিছে মহিলাগৰাকীৰ মৃতদেহ। চিকুনাপি খ্যাত লোকশিল্পী বিচিত্ৰ খান্দা আৰু নাই গুৱাহাটীৰ এক্সেল কেয়াৰ হস্পিটেলৰ পৰলোকপ্ৰাপ্তি ঘটে শিল্পীগৰাকীৰ। বিগত কিছুদিন ধৰি অসুস্থ হৈ আছিল শিল্পী বিচিত্ৰ খান্দা। মৰিগাঁও চহৰৰ মাজমজিয়াৰ বিধংসী অগ্নিকাণ্ড। অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে জাহ গ'ল এখন চাইকেল দোকান। মৰিগাঁও জাগিৰোড পথৰ নিউ প্ৰদীপ চাইকেল ষ্ট'ৰ নামৰ দোকানখনত অগ্নিকাণ্ড। জাহ যায় ইতিমধ্যে অগ্নিৰাপক বাহিনীয়ে নিৰ্বাপন কৰে জুই। আজিৰ পৰা আৰম্ভ বেলতলা বহাগী উৎসৱ। তিনিদিনীয়াকৈ অনুষ্ঠিত হৈছে বহাগী উৎসৱৰ প্ৰথম দিনাই উলিওৱা হ'ল বাৰেৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা। প্ৰথম দিনাই কণ্ঠশিল্পী আচুৰ্য বৰপাত্ৰ গোহাঁই আৰু ময়ূৰ দত্তৰ সংগীতানুষ্ঠান। শেষৰ নিশা জুবিন গাৰ্গৰ সংগীতানুষ্ঠান। পূৰ্বৰ ঐতিহ্য আৰু পৰম্পৰা ৰক্ষা কৰি নলবাৰীৰ বকুৱা জাৰী বিজুলী সংঘৰ বাকৰিত অনুষ্ঠিত হৈছে মুকলি বিহুৰ অনুষ্ঠান। বিভিন্ন প্ৰান্তৰ পৰা আমন্ত্ৰণ কৰি অনা বিহুৱা দলে পৰিৱেশন কৰিলে মুকলি বিহু। বিহুৰ অনুষ্ঠানৰ বাবে চৰকাৰে সাহায্য লাভ কৰি বকুৱা জাৰী আঞ্চলিক ৰঙালী বিহু সন্মিলনে মুখ্যমন্ত্ৰীক জনালে ধন্যবাদ। বিহু কমিটিখনে কেৱল ধন্যবাদ জ্ঞাপন কৰাই নহয় বিহু মঞ্চত আঁৰিলে মুখ্যমন্ত্ৰীৰ ফটো। বৰঝাৰ বিমানবন্দৰ সমীপত স্কুল ভেন দুৰ্ঘটনাগ্ৰস্ত। দুৰ্ঘটনাত স্কুল ভেনৰ চালক ভাস্কৰ কুমাৰৰ মৃত্যু। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ মনোনয়ন দাখিল। গুজৰাটৰ গান্ধীনগৰ সমষ্টিৰ পৰা মনোনয়ন দাখিল কৰিছে অমিত শ্বাহে। ইডিৰ জাননী উত্তৰ দিবলৈ দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক অতিৰিক্ত সময় প্ৰদান কৰিছে আদালতে। দিল্লীৰ সুৰা কেলেংকাৰী গোচৰ সন্দৰ্ভত সম্প্ৰতি তিহাৰ কাৰাগাৰত বন্দী হৈ আছে কেজৰিৱাল। ত্ৰিপুৰাৰ আম্বাছা মহকুমাত উদ্ধাৰ কৰা হৈছে দুই কিশোৰৰ মৃতদেহ। মৃত কিশোৰ দুটি জেমছ মলছম আৰু বিকাশ ৰিয়াং। ব্ৰহ্মছ ছুপাৰছনিক ক্ৰুজ মিছাইল ভাৰতে ফিলিপাইনছলৈ প্ৰেৰণ কৰিছে। 2022 চনত দুয়োখন দেশে 375 মিলিয়ন মাৰ্কিন ডলাৰৰ চুক্তি স্বাক্ষৰ কৰিছে। নিৰ্বাচনৰ মাজতে ছত্তীশগড়ত আইইডি বিস্ফোৰণ। শুকুৰবাৰে আইইডি বিস্ফোৰণত আহত হয় চি আৰ পি এফৰ এজন বিষয়া। মধ্যপ্ৰাচ্যত যুদ্ধৰ দাবানল। এইবাৰ ইৰাণৰ পাৰমাণৱিক প্ৰকল্পত আক্ৰমণ কৰিলে ইজৰাইলী সেনা। ইজৰাইলে ইৰাণৰ পাৰমাণৱিক প্ৰকল্পত আক্ৰমণ কৰাৰ ব্যাপ্তিৰ পিছতে বিশ্বজুৰি লাগিছে হাহাকাৰ। আমেৰিকাৰ পৰা আৰম্ভ কৰি চীন ৰাছিয়া ব্ৰিটেইনলৈ সকলোৰে বুকু কঁপিছে যুদ্ধৰ বিভীষিকাক লৈ। পৰিস্থিতি অধিক উত্তপ্ত কৰি নুতুলিবলৈ অনুৰোধ জনাইছে প্ৰতিখন দেশে। তিনিখন ড্ৰোন বিমানেৰে ইৰাণৰ পাৰমাণৱিক প্ৰকল্পত আক্ৰমণ কৰিছে ইজৰাইলে। ইৰাণে দাবী কৰে যে ইজৰাইলে ড্ৰোনেৰে আক্ৰমণ কৰিছিল দেশখনৰ পাৰমাণৱিক প্ৰকল্পত। কিন্তু ইৰাণৰ দাবী ইজৰাইলৰ এই আক্ৰমণ আকাশতেই ব্যৰ্থ কৰিলে ইৰাণে। এয়াৰ ডিফেন্স বেটাৰী ব্যৱস্থাৰে ইৰাণে ব্যৰ্থ কৰিলে ইজৰাইলৰ ড্ৰোন আক্ৰমণ। ইজৰাইলে অৱশ্যে আক্ৰমণক লৈ কোনো প্ৰতিক্ৰিয়া বা স্পষ্টীকৰণ দিয়া নাই। কিন্তু ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে নিশাৰ আকাশত মিছাইল আক্ৰমণ সদৃশ দৃশ্য। ইজৰাইলৰ এই তথাকথিত আক্ৰমণৰ পিছতে সমগ্ৰ বিশ্বৰ নেতা ইৰাণ আৰু ইজৰাইলক ক্ষান্ত হোৱাৰ বাবে আহ্বান জনায়। লগতে ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী ঋষি সুনাককে ধৰি বিশ্বৰ প্ৰায় সকলো দেশেই যুদ্ধংদেহি দুয়োখন দেশক যুদ্ধৰ পৰা বিৰত থাকিবলৈ আহ্বান জনায়। এই আক্ৰমণৰ পিছতে ইৰাণ আৰু ইজৰাইলৰ মাজত পৰিস্থিতি যথেষ্ট উত্তপ্ত হৈ পৰে। এই প্ৰৰোচিত আক্ৰমণৰ প্ৰতিশোধ লোৱাৰ হুংকাৰ দিছিল ইজৰাইলে। কিন্তু শুকুৰবাৰৰ এই আক্ৰমণত ইৰাণৰ ইস্পাহান পাৰমাণৱিক প্ৰকল্পৰ কোনো ক্ষতি হোৱা নাই বুলি জনাইছে আন্তঃৰাষ্ট্ৰীয় আণৱিক শক্তি সংস্থাই। কিন্তু ইয়াৰ মাজতে আমেৰিকাই ইজৰাইলক $1 বিলিয়নৰ অধিক মূলৰ যুদ্ধাস্ত্ৰ যোগানৰ কথা ঘোষণা কৰিছে। মাস্কে নিজৰ এক্স হেণ্ডেলত কয় যে আমি ইজনে সিজনলৈ নহয় তৰাৰ দিশলৈহে ৰকেট পঠিওৱাৰ চেষ্টা কৰিব লাগে। এফালে গোটেই উত্তেজনাৰ মূল ইজৰাইল হামাছৰ যুদ্ধ শাম কটাবলৈ ভাৰতক সক্ৰিয় ভূমিকা লোৱাৰ আহ্বান জনাইছে ইৰাণ। শুকুৰবাৰ আক্ৰমণৰ বাতৰিৰ পিছত ইৰাণ আৰু ইজৰাইললৈ বিভিন্ন দেশৰ বহু বিমান সেৱা বাতিল কৰা হৈছে। এয়াৰ ইণ্ডিয়া ইজৰাইলৰ তেল আভিভলৈ আৰু তেল আভিভৰ পৰা সকলো বিমান ৰিচেপিললৈ বাতিল কৰিছে। জানিব পৰা মতে ইৰাণে শীঘ্ৰে কোনো নতুন আক্ৰমণৰ পৰিকল্পনা কৰা নাই। কিন্তু দুই দেশৰ মাজত বিগত সময়ছোৱাত ক্ৰমাগতভাৱে অৱনতি ঘটিছে। পৰিস্থিতি তালৈ চাই আশংকিত হৈ পৰিছে সমগ্ৰ বিশ্ব। আৰু এয়া আছিল আজিৰ দ্ৰুত সংবাদ। নমস্কাৰ।